So hey everyone, I'm Amontan Janalo, I'm not a vlogger. So আজি বহুত দিনৰ পিছত আজি ৰোড ওলাইছে তাই কাৰণে ভাবিছো আজি ওলাই যাও এতিয়া সময় হৈছে 3টা আৰু এতিয়া বৰ্তমান তো লকডাউন লাগি গল তাই কাৰণে মই ওলাই একচুৱেলি মোৰ অৱস্থাটো দেখিছে দাড়ি চুলি কাটিবলে আছে এইটো কাৰণে মই একচুৱেলি তা সেলুন বন্ধ আছে সেলুনত না যাও একচুৱেলি মই ভাইটি এটা ঘৰত যাও একচুৱেলি সেলুনত কাম কৰে তো তাৰ ওচৰতে যাও ইয়া ঘৰত কাটি দিব ৰেডি হৈ গল তুমি খেলে যোৱা চুলি হৰু হৰু কৰিলে কাম নাই কি গেল থৈছ ওলাই দে এটা আমি কত গৈ আছো সালপা সালপা গেল সালপা গৈ আছো আমি চুলি কাটি বলে নাইস কিমান খালি খালি ৰাস্তা আহি পালো আমি এইটো চিনি পায় ডিগবয় ব্লগত আছিলে তাক সেইটোৰে মই ইন্ট্ৰডিউচ কৰোৱা নহ'লে তো ইয়াৰ নাম হয় কামাল ৰিলেশ্যনত মোৰ মামাও লাগে কিন্তু লগৰ নিচিনা তো ই আজি দাড়ি কাটি গৈ আছে দাড়ি অৱস্থা নাই নাই আৰু এনেকুৱা কাটি দিব লৈছিল কিবা এটা ইধৰ টাইমত এটা খাবই লাগিব খোৱা কামাল এই বাইকখন বহুত তামাম লাগে চ' আমি আহি পাই গ'লোঁ বাহনী তলত চুলি কাটিবলৈ সেইপিনে চব ৰেডি হৈ আছে টুল চুলবিলাক চব ৰেডি হৈ আছে আৰু এইটো হৈ গ'ল মোৰ ভাইটি তো ইয়াৰ নাম ইমৰাণ হয় তো ইয়ে কাটিব আৰু এইফালে ইয় দাড়ি চুলি কাটিবলৈ আহিছে একদম পিছত দৰকাৰটো নাই বাৰু তথাপিও কাটিব আহিছে মানুহটো বৰ এটা ঠিক নহয় মানে চুলতানৰ দোকানখনৰ নাম কি ষ্টাইলিং ষ্টুডিঅ' ক'ত আছে তোমাৰ নালিয়াপুল হণ্ডা ডিলাৰ হণ্ডা ডিলাৰ ওচৰ বাবু তুমি যাবা এইফালে বোলা বোলা যাম বোলা অ বাবু বোলা এইফালে এইফালে বোলা আহা
সো ফাইনালি চুলি তুলি কাটিলো, চাওক কেনেকুৱা লাগিলে কমেন্ট কৰি জনাব। সেইফালে বহুত হেপ্পী আছে, বোলে কৈ কৈ কটোৱাব নোৱাৰিলে, আজি ফাইনেলি মই মানিলোঁ বুলি আহি গ'লোঁ আৰু। সেইফালে পিছফালে যে দেখিছে আমাৰ এই ছাৰক, তেখেতো পূৰা কাটি মেলি ৰেডি হৈ আছে। তেখেত আহিছিলে এনেই, তেখেতো চান্সত কাটি ল'লে। তো ঠিক আছে, ব্লগটো আজি ইয়াতে শেষ কৰোঁ। যদি ভাল লাগিলে তেনেহ'লে লাইক কৰি দিব ভিডিঅ'টো আৰু চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। বাই বাই।